বন্ধুসকল, কি খবৰ আপোনালোকৰ? আজি বহুদিনৰ মূৰত পুনৰ এই টিউটৰিয়েল লৈ আহিছোঁ আৰু নাগাৰা টিউটৰিয়েল বহুত দিন হ'ল নিদিয়া, হয়তো বছৰে হৈ গ'ল মই টিউটৰিয়েল দিয়া নাছিলোঁ আৰু এইকেইদিন ভিডিঅ' দিব পৰা নাই যিহেতু মোৰ গাটো অলপ বেয়া আছিলে আৰু ঘৰুৱা কিছুমান অলপ প্ৰব্লেমছৰ কাৰণে মই দিব পৰা নাই। আজি নাগাৰা টিউটৰিয়েল হ'ব, কি হ'ব আপোনালোকক লিখা আছে, খৰ চাপৰি এটি ভাঙনি চেও। অৰ্থাৎ আজিৰ ভিতৰত আপোনালোকক মই দেখাম নামগাঁৱতে, দিহানামগাঁৱতে, হৰিনামগাঁৱতে দেখিবলৈ পাইছে আপোনালোকে এটি ভাঙনি চেও দিয়া হয়। বহুত লোকে দিয়ে, বহুত লোকে নিদিয়ে, কিন্তু পাৰিলে আপোনালোকে পৰাপক্ষত দিব লাগে, তেতিয়া নামৰ যিটো ৰসটো সেইটো বেছিকৈ উঠে বুলি কয়। আৰু আপোনালোকে যিসকল লোকে কৰি আছে, যিসকল লোকে গায়, নিশ্চয়কৈ গম পাব যে ভাঙনি চেও এটি লাগে আমাক। গতিকে আজি আপোনালোকক একদম চিম্পল, সহজ যিটো চলি আছে মই সেইটো আপোনালোকক এটা ভাঙনি চেও টিউটৰিয়েল দিম। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো একেলগে চাব। ধন্যবাদ। এতিয়া মই আপোনালোকক চেওটো এবাৰ ভালদৰে বজাই দেখাইছোঁ, তাৰপিছত আপোনালোকক ষ্টেপ ৱাইজ ভালদৰে শিকাম। যিসকল লোকে একেবাৰে নতুন, আপোনালোকে মোৰ আগৰ ভিডিঅ' চাব পাৰিব, ডেছক্ৰিপশ্যনত মই প্ৰথমতে দি থম মোৰ নাগাৰাৰ এটা ভিডিঅ' আছে, হাউ টু প্লে নাগাৰা বুলি, এ টু জেড তাত দিয়া আছে। সেইখিনি বস্তু আপোনালোকে শিকি ল'ব, তাৰপিছত আপোনালোকে আজি টিউটৰিয়েলটো ফ'ল' কৰিব। যিসকল লোকে জানে সেইসকল লোকৰ কাৰণে ভালেই, গতিকে আহক আজি মই ষ্টাৰ্ট কৰোঁ টিউটৰিয়েলটো। প্ৰথমতে আহিলে উৰ গে গেনি গে গেনি গে গেনি তাক উৰ। আকৌ ৰিপিট আহিব, গগেনি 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 তাক ৰেগেনি গগেনি গগেনি তাক ৰেগেনি তাক ৰেগেনি তাক ৰেন গেন তাক গেনি তাক গেনি গেন তাকি চালো। তারপর ঘেন্তুর তাক তুর তাক তুর তাক ঘেন্তুর তাক তুর তাক তুর তাক ঘেন্তুর তাক তুর তাক তুর তাক। ঠিক আছে, দুবার আহিব, ঘেন্তুর তাক তুর তাক তুর তাক ঘেন্তুর তাক তুর তাক তুর তাক। তারপর আহিব তাক ঘেন তাক গেনি তাক ঘেন তাকি তাক ঘেন তাকি গেনি তাক উর সেইটো এনেকুৱা ধৰণৰ আছিলে, আপোনালোকক ভালদৰে মুখত কৈ দেখালোঁ, ভালদৰে বজাই দেখালোঁ আৰু তাৰপিছত আপোনালোকক ষ্টেপ ৱাইজ ভালদৰে বজাই দেখালোঁ। গতিকে আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে, সেইটো আপোনালোকে ভালদৰে মুখস্থ কৰি ল'ব, লিখি ল'ব আৰু তাৰপিছত আপোনালোকে বজাবলৈ প্ৰয়াস কৰিব। যদি কিবা ডাউট থাকে আপোনালোকে মোক কণ্টেক্ট কৰিব পাৰিব। পুনৰবাৰ কৈছোঁ, যদি আপোনালোকে ঢোল খোল নাগাৰা ইত্যাদি আপোনালোকে ক্ৰয় কৰিব বিচাৰে বা আপোনালোকে কিবা কোৰ্ছ ল'ব বিচাৰে, দেন ডেফিনেটলি আপোনালোকে মোক যোগাযোগ কৰিব পাৰে। তলত মোৰ কণ্টেক্ট নম্বৰ দিয়াই আছে, কিনিব বিচাৰিলেও আপোনালোকে মোক যোগাযোগ কৰিব, শিকিব বিচাৰিলেও মোক যোগাযোগ কৰিব, বা আপোনালোকে ঘৰতে থাকি যদি মোৰ পৰা কোৰ্ছ হিচাপে
লৈ পিনে আপোনালোকে যদি শিকিব বিচাৰে তেতিয়া আপোনালোকে মোক যোগাযোগ কৰিব পাৰে। গতিকে আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ, আশা ৰাখিছোঁ আপোনালোকে চাই ভাল পালে, ধন্যবাদ।